I value. তামোলপুৰত দুৰ্ঘটনাত মৃত্যু। থানাত কৰিব লাগে, কৰি আছো, এতিয়া ডিছবাচ কৰি আছো। আই ভেলু। বিৰাট ধুনীয়া বতাহ হেঁচাটি মাৰিছে ও। ধুমুহাহে আহিব নেকি ও? পটা চাটি দেখোন কিবা ৰঙলা ভাজি গুণাইছে। হেয়ে, মই খাইছো উতিয়া ৰঙলা ভাজি। কবা নহৰু দি ৰঙলা ভাজি বনাইছে নেকি? এইবাৰ তলৰ পৰা বতাহ মাৰিলে যে। মই অপফালৰ পৰাহে মাৰিছো। ফাগুন এবাৰ মাটি ফুটিহে ওলাল নেকি নিজৰ বুলি? তলৰ পৰা মাৰো। ফাগুনত গাবিলাক বৰ পিপিয়াই ও। বাকী মহৌ ও মোৰ গালত পৰিছে ও আকিজা, এই দিয়কচোন বৌ খাল বন মাৰিছো ও আকিজা। ইমানকে মহটো গাত মাৰিছো, মহটো গাত লাগা নাই কিয়? কেনেকে লাগিছে মোৰ গালতে পৰিছে ও আকিজা। কামত ধৰোগে আৰু। না না, তই মোক কব লাগিব আচলতে তোক কোনে ডিউটিত পেলাইছিল ক। হে, সেইবিলাক বাদ দিয়কচোন। হে, মাজে মাজে সেইখিনিতে থকা নিচিনা লাগে, মাজে মাজে ইফালে থকা নিচিনাও লাগে। অথনি মই পেপাৰ পঢ়ি আছো, কোনোবাই যে আহি একে বতাহ হেঁচাটি মাৰি দিছে এনেকুৱাও লাগিছে। কালি কেকে চাৰে কোৱা কিন্তু মই শুনিছিলো। এই বিৰাট ভয় লাগে দেই, মই কিন্তু চাকৰি এৰিম আৰু। বহুত ডাঙৰ কথা হৈছে কিন্তু দেই। ঐ লাগিছা, কিন্তু ভয় লাগে দেই। শুন, ৰ এইফালৰ পৰা আহিছা শব্দটো, হয়নে? সেইখিনি পৰা আহিছা হয়নে? হয়তো এই ওপৰত উঠি পেলাই তাৰ পৰা জঁপিয়াই দিছে, বুজিছ? মোৰ কিন্তু বহুত ভয় লাগে। এই ৰ থানাত থাকে কিন্তু। মাজে মাজে মোৰ এনেকুৱা লাগে তাৰ যেতিয়া খং উঠে, থালো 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 এনেকে চৰ্দি আনিচিনা শব্দ হয়। এইয়া মাৰিছে, শুনিছনে? এইটো মানে শব্দটো হয় কিন্তু থাপৰ শব্দ নহয়, হাত চাপৰি শব্দ। কিন্তু তই একজেক্ট থাপৰ শব্দ শুনিবি, তই শুনি থাক দেই। হেয়া মাৰিছে, শুনিছ? আকৌ মাৰিব দেই, আকৌ মাৰিছে, শুনিছ? কাক মাৰে নাজানো, কোনোবা দিনাখন তো অখণ্ডভাৱে মাৰিয়ে থাকে। শুনি থাক, মাৰি আছে। শুনিছ? এনেকে ৰেচ লৈ লৈ মাৰিব, বাঢ়ি যাব, চাবি দেই, এইফালে বাঢ়িছে, কোনো এইফালে বাঢ়িছে, বাঢ়ি যাব দেই, চাবি দেই। মাৰিছে, আকৌ মাৰিব, চাবি দেই।
আইভেলু ও কম্পিউটারটো কেনেকে পৰি গল ওয়ে ভগবান ওয়ে ইয়া তো কোনো নাই কম্পিউটারটো ও এখন এ ভগবান এ হইছে কি থানাখন নিজৰ বুলি এ নাই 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 কিবা এটা খেলিমেলি হৈ আছে এইখন কেনেকে খুলি গল আইভেলু ভালে ক মই কি দুখ কৈছো কত আছ চাই থাক এনেকে ক্ষেত্ৰ গুচাইছো তোৰ গাৰ পৰা মিষ্টাৰ কামৰ সময়ত দিগদাৰ কৰে আহ এইবাৰ অ কেতুমণি কলা ল'ৰাটো তই ইয়াত কি কৰিছ এই দাঁত ৰূপটো সলাই বহিছো ৰূপ সলাই বহিছো মানে মানে হাত ভৰিকেইটা ধুই পেলাই অকণ বহিছে আৰু অ তই ফ্ৰেজ হৈ বহাতে মানে ৰূপ সলাই বহিছো বুলি কি হল মই লাহেকেহে মাৰিছো গোটেই গা বিষোৱাকে গোটেই গা বিষাই আছে গা বিষাই আছে কিয় আকৌ কোনোবাই চৰ এটা মাৰিলে মুগাতে পৰিছে কোনোবাই মহ এটা মাৰিলে মুগাতে পৰিছে কোনোবাই লাঠিয়ে মাৰিছে মুগাতে পৰিছে আৰে তোক কোনে মাৰিছে মোক ক মোক ক কোনে মাৰিছে ক এ জুমনি কৈছো মানে কোনোবাই লাঠিয়ে মাৰিছে মোৰ গাটো বিষাই আছে থানাত আকৌ বৰ বেয়া ঘটনা ঘটি আছে দেই গম পাইছ নাই মানুহ এটা পোৱা নাইকিয়া হৈ গৈছে চব বস্তু পোৱা হাৱাতে উই উই গৈছে তই কেনেকে গম পালি মানে চবেই কথা পাতি আছে মই অনুমান এটা কৰিছো আৰু অ চাবি দেই অলপ আগত মই কম্পিউটাৰ মাৰি থাকোতে কো ডিষ্টাৰ্ব কৰিছে নহয় সঁচা অ মই আকৌ কি কৰিলো গম পাইছো নে নাই মইতো ভয়তে গৈ লাঠি এডাল লৈ হাৱাতে এনেকুৱা ঘূৰালো দুকুপ এনেকুৱাটো পৰিছে তই কেনেকে গম পালি মানে আপুনি হাত মাতে এনেকুৱাটো পৰিব পাৰিছে এইটো কৈছো কালিলে কি কৰিম চাবি কাইলৈ পৰা নাহিব চাগে আৰু আহিম কালিলে যদি মই এনেকে ডিষ্টাৰ্ব কৰে নহয় নিজৰ বুলি মই যেনি তেনি কেতুমণি কলা লোৱা তই কিয় চিঞৰিছ নহয় মানে দাখন কিমান লম্বা আছে ইয়াৰ পৰা ছফুট মান হৌ তালৈকে মানে ইয়াত মাৰিলে তাত ডিঙি সৰকি গৈছে একদম চিধা মাৰ্ডাৰ হৈ যাব মই কলো নহয় ডিঙি খোলকাৰ ভয়ত পলাই দিলে আমাৰ মিষ্টাৰ ইণ্ডিয়া আহি আছে ৰহ নেদেখা ভাও তোৰ তাক কমলি কমলি অ অথনি পৰা নুমাই নুমাই আহিছো কোন কোন আছে মোৰ ওচৰত বাপৰে বাপ ৰচোন কি কৰে চাওঁ আজি আৰে ইয়াতো ৱাল চোৱাল একো নাই খুনা মাৰিলো ক'ত ক'ত খুনা মাৰিলো আৰে মোক কোনে বহাই বহাই দিছে ইয়াতো কোনো নাই অ থানাৰ ভূতটো আহি ৰাস্তা পালেহি ন চাকু উলিয়াব লাগিব